हेलो फ्रेंड गुड मॉर्निंग आज देखुৱাম আমি লোকেল গাহৰি খানা কেনেকুৱা বনোৱা হয় কি কথা আৰু এটো মুৰ হৈ গল তিনটা পোৱালি আপোনালোকে আগতে দেখিছে সো আৰু এটা হেতু ডাঙৰ এটা আৰু এফালে আছে কেবাটা আৰু আজি দেখুৱাম আমি লোকেল খানা কেনেকুৱা বনোৱা হয় ফাৰ্স্ট টাইম ইয়াত দিয়া হৈছে লাউ পানীৰ ভাত তাৰপিছত এটো হৈ গল খুদি চাউলৰ ভাত এটো ইয়াত ঢালিম আমি তাৰপিছত এটো পলিচ যেটো ধানৰ পৰা উলিয়াই পলিচ তাৰপিছত এটো হৈ গল টুংগুৰি দিছো টুংগুৰিৰ লগত আৰু ইয়াত আছে গডৰেজ যেটো বয়লাৰক দিয়া হয় গডৰেজ ফিট হেতু আৰু কচুটো আমি মিহলাম ইয়াৰ লগত এইটো তিনিমাহ ৰানি খুব ধুনীয়া হেলদি হৈছে কাৰণ খানাবিলাক অলপ ক্লিয়াৰ হৈছে পকাটো চফা হোৱা নাই মানে কাৰেণ্ট নাই দুদিন ধৰি সেইভাবে চফা হোৱা নাই পকাটো অলপ পানী মাৰিব লগা হৈ আছে তো হেলটো ইয়াত ঠিকেই পাইছো মই আৰু ইফালে আছে আমুৰ এইটো দেখিছে আপোনালোকে পোৱালি তিনটা আছে ইয়াত একদম খুব ধুনীয়া স্বাস্থ্য খুব ধুনীয়া হেলদি হৈ আছে মানে আৰু খানাটো এইটো আৰু মোৰ ইফালে আছে এইটো ডাঙৰ এনেকৈ আধুনিক আছে আৰু 30টা দিনমান পাছত পোৱালি দিব লাগে মানে হিচাপটো মোৰ মনত নাই ইমান লিখি থোৱা আছে এইটো আছে আৰু এইটো বৰটো ইয়াৰো স্বাস্থ্য খুব ভালে আছে খানাটো মানে ভাল পায় গম পায় আপোনালোকে কচু গডৰেজ ফিড পলিচ টুংগুৰি আৰু এইটো খুদি চাউলৰ ভাত মানে মিক্স পায় আৰু লগত নিমখ পাই লগত এইটো ভালে আছে সেইটো এটা আৰু এইটো ডাঙৰ হৈ আছে মানে কি হ'ল গাহৰি বেছি হৈ গ'ল জেগা কম হৈ যোৱাৰ বাবে বাহিৰতে এনেকৈ বান্ধি থোৱা হৈ গৈছে সো ফ্ৰেণ্ডসকল যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব সাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব যিমান পাৰে সাবস্ক্ৰাইব কৰিব মই আকৌ নতুন ভিডিঅ' কালি আইৰণ বেজি দিয়া কথা হৈ আছে